দেৱী, ৰাতি পুৱাও পুৱাও হৈছে। ভালকৈ পোহৰ হ'বলৈ এতিয়াও বাকী আছে। এতিয়াও পুৱাৰ সূৰুজৰ কনক কিৰণে ধৰণী গছলতা গাত সোণোৱালী ৰহণ সনা নাই। এই মাথোন পুৱাৰ শীতল সমীৰ ধীৰে ধীৰে ববলৈ ধৰিছে। মই মোৰ খোটালীৰ মেলি থোৱা খিৰিকীৰ ফালে মুখ কৰি বহি আছোঁ। ফাগুনী মাহ, বতৰ ফৰকাল। ক'তো অকণো ডাৱৰৰ ৰেখ নাই। ওচৰৰ ফুলনিখনৰ পৰা পুৱাৰ বতাহে ফুলৰ গোন্ধ চুৰ কৰি মোৰ চাৰিওফালে বিলাই দিছে। গোন্ধতেই প্ৰাণ ভৰপূৰ। কি সুন্দৰ! মই যেন মৰতৰ পৰা বহু দূৰৰ এখন বৰ্ণাব নোৱাৰা সৌন্দৰ্যৰ ৰাজ্যতহে আছোঁ। কি যে এটি মধুৰ স্বৰ্গীয়ভাৱে মোৰ মন প্ৰাণ আৱৰি থৈছে। হঠাৎ মোৰ খিৰিকীয়েদি এটি ধুনীয়া চৰাই উৰি আহি মোৰ খোটালীত সোমোৱাৰ শব্দ শুনিলোঁ। মই চকু মেলি চালোঁ, দেখিলোঁ চৰাই নহয়, এজনী পাখি থকা মাইকী মানুহ। দেৱী নে মানৱী ক'ব নোৱাৰোঁ। তেওঁ গাটো এটা বগা ধপধপীয়া সাজেৰে ঢকা আছে। মাথোন বুকুৰ ওচৰত অলপমান ৰঙা যেন এপাহি গোলাপ ফুলহে ফুলিছে। এধাৰি পদুমৰ মালাই তেওঁ কেঁকুৰা কেঁকুৰা চুলিখিনিক সাৱটি ধৰিছে আৰু তেওঁ মূৰত এটা মৌৰা পাখিৰ মুকুট। তেওঁ মোৰ খোটালীৰ চাৰিওফালে উৰিবলৈ ধৰিলে। তেওঁৰ মুখত মধুৰ মন প্ৰাণ ভৰা হাঁহি। তেওঁৰ চকুজুৰি হীৰাৰ দৰে উজ্জ্বল আৰু তাতো হাঁহি ৰেখা জিলিকি পৰিছে। তেওঁৰ হাতত নানা তৰহৰ ধুনীয়া ধুনীয়া কিছুমান সুগন্ধি ফুল। তেওঁ উৰি উৰি তাৰে এবাৰ মোৰ কপালত চুই গ'ল। মই উঠি তেওঁৰ ফালে আগবাঢ়ি গ'লোঁ। কিন্তু তাৰ আগেয়ে তেওঁ খিৰিকীয়েদি বাহিৰলৈ উৰি গ'ল। ফুলনিত থকা এহালি কপৌৱে সিহঁতৰ পুৱাৰ প্ৰথম কুৰুলিয়ে তেওঁক সম্ভাষণ কৰিলে আৰু যিখিনিতে তেওঁ নাইকিয়া হ'ল, সেইখিনিতে আকাশে অলপ হেঙুলি ৰহণ সানি ল'লে। হে দেৱী, কল্পনা সুন্দৰী, মই তোমাক চিনিব পাৰিছোঁ। তুমি মাজে মাজে মোক দেখা দি যোৱাহি। মোৰ নিৰাশ দুৰ্বল হৃদয়ক আশাৰ কিৰণ ঢালি সবল কৰা। কবিৰ কোমল প্ৰাণে সদায় তোমালৈ বাট চাই থাকে। আহা তেন্তে কবিতাৰ ৰাণী, হে যৌৱনৰ লাৱণ্যময়ী সুন্দৰী, তুমি জীৱনৰ বসন্তৰ প্ৰথম ভাগতে দেখা দিছা। তোমাক সাদৰেৰে অভ্যৰ্থনা কৰোঁ। এই মুকলি হৃদয়ে তোমালৈকে বাট চাই থাকে। এই মুকলি প্ৰাণে মুক্ত কণ্ঠে তোমাৰেই স্তোগান কৰিছে। ধন্যবাদ।